নিচিনা দামত আমি ব্যবস্থা কৰক ব্যবস্থা কৰক ব্যবস্থা কৰক দিঘা গিয় খালি পদত যোগ্যতা অনুসৰি নিযুক্তি দিয়ক কুনিষ্ঠ কৰক কুনিষ্ঠ কৰক সকলো কৰ্মচাৰীক আৰোপীৰ ব্যৱস্থা কৰক ব্যৱস্থা কৰক ব্যৱস্থা কৰক ভাগ অত্যন্ত কতিপক্ষক আমি আমাৰ বিভিন্ন সময়ত তেওঁলোকক আমি অৱগত কৰি আহিছো আপুনি ভালকে জানে আমি কনটেক্সুৱেল হিচাপে সোমাইছিলো কিন্তু অসমত এনেকুৱা কি ব্যৱস্থা আছে যে ইমান ভয়াবহ নিবনুৱা সমস্যাৰ যুগত কোনোবাই ভাল চাকৰি পাব কিন্তু আমাৰ দুখটো কিয় হ'ল কনটেক্সুৱেল হিচাপে আমি সোমোৱাৰ কাৰণে মুখ্য সচিব ডাঙৰীয়ে আমাৰ লগত ডেইলি 10% কাপৰ কথা নিশ্চয়কৈ ৰাজ্যজুৰি পঞ্চায়ত আৰু গ্ৰাম্য বিভাগৰ যি ঠিকাভিত্তিক কৰ্মচাৰী সেই ঠিকাভিত্তিক কৰ্মচাৰীসমূহে যি তেওঁলোকৰ বিভিন্ন সমস্যাৰ বাবে বিভিন্ন সমস্যাৰ সমাধানৰ দাবীত কৰ্মবিৰতিৰ লগতে যি অৱস্থান ধৰ্মঘট সেই অৱস্থান ধৰ্মঘটৰ কাৰ্যসূচী হাতত লৈছিলে আৰু আজি নৱম দিনত ভৰি দিছে সেই কাৰ্যসূচীয়ে আৰু মই বৰ্তমান পৰিৱেশ লৈ আহিছোঁ ৰহা উন্নয়ন খণ্ডৰ যি ঠিকাভিত্তিক কৰ্মচাৰীসকল তেওঁলোকৰ যি অৱস্থান ধৰ্মঘটৰ লগতে কৰ্মবিৰতি যি তেওঁলোকৰ কাৰ্যসূচী সেই কাৰ্যসূচী তেওঁলোকে চলাই আহিছে আজি নৱম দিনত ভৰি দিছে আৰু 60 বছৰ চাকৰি সুনিশ্চিত কৰক সকলো কৰ্মচাৰী আৰোপীৰ ব্যৱস্থা কৰক সকলো কৰ্মচাৰী সমকামৰ সমবেতন নীতি প্ৰযোজ্য কৰক আদি বিভিন্ন ধৰণৰ তেওঁলোকে কেইবাটাও সমস্যাৰ দাবীত তেওঁলোকে অৱস্থান ধৰ্মঘটৰ লগতে কৰ্মবিৰতি তেওঁলোকে যি কাৰ্যসূচী তেওঁলোকে কৰি আহিছে প্ৰতিবাদ কৰি আহিছে তেওঁলোকৰ বিভিন্ন সমস্যাৰ বাবে সেই সমস্যাৰ সমাধানৰ দাবী কৰি আহিছে আৰু দাবীসমূহ মুখ্যমন্ত্ৰী হস্তক্ষেপ দাবী কৰক 60 বছৰ চাকৰি সুনিশ্চিত কৰক সকলো কৰ্মচাৰী আৰোপীৰ ব্যৱস্থা কৰক নিশ্চয়কৈ তেওঁলোকৰ যি দাবীসমূহ আছে সেই দাবীসমূহত তেওঁলোকে মুখ্যমন্ত্ৰীৰ যি হস্তক্ষেপ সেই হস্তক্ষেপ বিচাৰিছে মোৰ কেমেৰা সহযোগী নয়নমণি মুদৈ ভিডিঅ' জাৰ্ণেলিষ্ট নয়নমণি মুদৈ দেখাই আছে সামগ্ৰিক পৰিৱেশ এইদৰে ৰহাৰ উন্নয়ন খণ্ডত যি ঠিকাভিত্তিক যি কৰ্মচাৰী পঞ্চায়ত আৰু গ্ৰাম্য উন্নয়ন বিভাগৰ যি ঠিকাভিত্তিক কৰ্মচাৰী তেওঁলোকে এইদৰে তেওঁলোকৰ বিভিন্ন সমস্যাৰ সমাধানৰ দাবীত এইদৰে তেওঁলোকে প্ৰতিবাদ কৰি আহিছে আজি 9টা দিনত ভৰি দিলেহি তেওঁলোকৰ এই কাৰ্যসূচী আৰু পোনে পোনে মই এজন তেওঁলোকৰ এজন বিষয়ৰ কাষলৈ যাব বিচাৰিম আৰু যি এই বিষয়ে জানিবলৈ চেষ্টা কৰিম কি ক'ব আপোনালোকৰ এই দাবীসমূহৰ বিষয়ে চাওক আমি পঞ্চায়ত আৰু গ্ৰাম্যোন্নয়ন বিভাগত আমি যোৱা প্ৰায় 10-12 বছৰ ধৰি বিভিন্ন পঞ্চায়তৰ অসমৰ 2200টা পঞ্চায়তত প্ৰতিটো পঞ্চায়ততে আমি অতি কমেও 3জনকৈ ঠিকাভিত্তিক আমি কৰ্মচাৰী নিযুক্তি হৈ আছোঁ কিন্তু আমাৰ একেবাৰে পৰিতাপৰ কথা আমি পঞ্চায়তৰ যিমানবিলাক কাম আছে আমি সকলোবিলাক কাম মানে আমি ঠিকাভিত্তিক কৰ্মচাৰীবিলাকে দিনক ৰাতি ৰাতিক দিন কৰি পেলাই আমি সকলো কাৰ্য সুচাৰুৰূপে ৰূপায়ণ কৰি আছোঁ কিন্তু আমি চৰকাৰৰ পৰা যিটো আমি কামৰ বিনিময়ত যি পাৰিতোষিক হিচাপে পাইছোঁ সেইটো আপোনালোকক ক'বলৈ আমাৰ অতি লাজৰ কথা আজি এই মূল্য বৃদ্ধিৰ দিনত বস্তুৰ দাম জুই চাইহেন দাম এনেকুৱা দিনত আমি যি আমাৰ চৰকাৰে মানে মাননি বা আমাক পাৰিতোষিক দিছে সেইটো আমি কোনো মতেদি আমি ঘৰখন চলাব নোৱাৰোঁ যিহেতু আমি দিনটোৰ কাৰণে ঘৰৰ পৰা ওলাই আহোঁ আহি পঞ্চায়তত বিভিন্ন আমি বিশেষকৈ গোটেই মানুহখিনি আমি ফিল্ড ৱৰ্কাৰ আমি চাওক এটা এটা পঞ্চায়তত মোৰ পঞ্চায়তত 900 ঘৰ PMY আৱাস গৃহ কাম সমাপ্ত কৰিব লাগে আৰু আমাৰ GP প্ৰায় এভাৰেজ 800-900 ঘৰ আমি PMYG আণ্ডাৰত মানে ঘৰবিলাকত আমি ৰূপায়ণ কৰি আছোঁ আমাৰ প্ৰতিটো ঘৰলৈ আমাৰ কৰ্মচাৰীবিলাকে অতি কমেও 15 বাৰ ভিজিট কৰিব লাগে আপোনালোকে চাওক আমি যদি এটা ঘৰত 15 বাৰ ভিজিট কৰিব লাগে আমি পোৱা দৰমহাকেইটা তেতিয়াহ'লে আমি ভিজিট কৰি ফিল্ডবিলাক ঘূৰি থাকোঁতে আমাৰ গোটেই টকাটো গুচি যায় আমি ঘৰলৈ আহি আমাৰ ঘৰৰ ল'ৰা ছোৱালী আছে বৃদ্ধ মা দেউতা আছে আমি ঘৰলৈ কিবা এটা লৈ যাব নোৱাৰোঁ কিমান দুখৰ কথা চাওক আমি মানে ভাবোঁ চৰকাৰখনে নিশ্চয় এদিন আমাৰ সমস্যাবিলাক বুজি পাব আমাৰ বেতনটো বৃদ্ধি কৰিব কিন্তু আমি ইমান আন্দোলন কৰিছোঁ যোৱা 2019ত আমি এনেকৈ আন্দোলন কৰি আমি বিভাগীয় চিফ ছেক্ৰেটেৰীৰ লগত আমাৰ কৰ্মচাৰী আমাৰ কনটেক্সুৱেল কৰ্মচাৰী পৰিষদে আলোচনা কৰোঁতে আমাৰ এখন মাইনেটছো ওলাল য'ত আমাৰ মূল বিষয় আছিলে কৰ্মচাৰীসকলৰ আমাৰ ঠিকাভিত্তিক কৰ্মচাৰীসকলৰ 10% ইয়েৰলি ইনক্ৰিমেণ্ট হ'ব কিন্তু আজিলৈকে সেইটো প্ৰযোজ্য নহ'ল যদি সেইটোও হ'ল হয় নিশ্চয় আমাৰ অলপ দৰমহা বাঢ়িলে হয় আপোনালোকে চাওকচোন ইমান কম দৰমহাত ইমান মূল্য বৃদ্ধিৰ দিনত এনেকৈ বাৰু পৰিয়াল চলাব পাৰে নেকি আমাৰ ঘৰত বৃদ্ধ মা দেউতা আছে তেওঁলোকক আমি বছৰ বিহুটোত আমি এসাজ কাপোৰ দিব নোৱাৰোঁ আৰু তেওঁলোক বেমাৰত পৰি থাকিলে আমি এটা মেডিচিন কিনি দিব নোৱাৰোঁ আমি আনকি মা দেউতাৰ মুখলৈ চাব নোৱাৰোঁ আমি লুকাই লুকাই ওলাই আহোঁ আমি কি কৰিম
আমি যেহেতু আপোনালোকৰ আজি প্ৰতিবাদী কাৰ্যসূচী আজি নটা দিনত ভৰি দিলে কিবা ৰেছপণ্ড আহিছে নেকি? আমি আজি নৱম দিনত আমাৰ প্ৰতিবাদী কাৰ্যসূচীয়ে ভৰি দিলেহি, কিন্তু চৰকাৰ ফালৰ পৰা হওক বা আমাৰ বিভাগৰ উৰ্ধতম কৰ্তৃপক্ষই আমাক আজিলৈকে কোনো ধৰণৰ সুনিশ্চিত আমাক একো ব্যৱস্থা কৰা নাই। আমি এনেদৰে যেতিয়ালৈকে চৰকাৰে হওক বিভাগে হওক আমাৰ দাবীসমূহ মানি নলয় তেতিয়ালৈকে আমি এনেকৈ ধৰ্ণা কাৰ্যসূচী আন্দোলন কাৰ্যসূচী চলাই নিম। আমি মুখ্যমন্ত্ৰী মহোদয়ক কাতৰ অনুৰোধ জনাইছোঁ, আপুনি ইমান দক্ষ, ভাৰতৰ এজন দক্ষ মুখ্যমন্ত্ৰী আৰু আমি সকলোৱে জানো আপুনি সঁচাকৈ দক্ষ, আমাৰ এনেকুৱা অৱস্থা আপুনি নিশ্চয় বুজি পাইছে, আমাক কিবা এটা কওক, আমি হাতযোৰ কৰি কৈছোঁ। যিহেতু আপুনি দক্ষ মুখ্যমন্ত্ৰী, আপুনি আপোনাৰ হস্তক্ষেপ আমি দাবী কৰিছোঁ, আমাৰ বিভাগীয় মন্ত্ৰীয়ে আমাক একো আশ্বাস দিয়া নাই। আমি নিশ্চিতভাৱে আশা কৰিছোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাৰ কাতৰ অনুৰোধ নিশ্চয় শুনিব।